আছে কালি ভিডিওটো মনৰ সময় পেজ আপোনালোকৰ গম পাইছে ধুমুহা আহিছে এই ধুমুহাৰ সময়তে মই ভিডিওটো এডিট কৰি যাম আপোনালোকৰ দিছিলোঁ মাত্ৰ ধুমুহা আৰম্ভ হ'ব ইয়ান হওক সেইখিনি টাইমত এটা সৰুতে ভিডিঅ' এটা শ্বুট কৰিছিলোঁ সেইটো আপোনালোকে চাই লওক কেইদিনমান আগতে এটা আনবক্সিং দেখুৱাইছিলোঁ যিটো হেয়াৰ হোল্ডাৰ হয় সেইটোৰ বিষয়ে সেইটো কেনে মই ইউজ কৰি কেনে পাইছোঁ বা ভালনে বেয়া সেইটোও আপোনালোকক ক'ব বিচাৰিছোঁ আপোনালোকে চাব পাৰে মই জেলটো লগাইছোঁ মোৰ চুলি এতিয়া বৰ্তমান বহুত ডাঙৰ হৈছে লকডাউনৰ কাৰণে কাটিব পৰা নাই মোৰ এনেই কাৰ্লি হেয়াৰ হয় আপোনালোকে চাই লওক বেছি হৈছে একদম পুৰা চিধা হৈ আছে আৰু যেনেকৈ মই ধৰি থ'ব বিচাৰিছিলোঁ সেনেকৈ হৈ আছে আপোনালোকক ৰিকমেণ্ড কৰোঁ এইটো ল'বৰ কাৰণে আৰু এইটো ল'লে কিন্তু অলপ চুলি হ'ব এইটো লৈ কিনে আপোনালোকে ফণি নকৰিব ইউজ নকৰিব ফণি ইউজ কৰিলে আপোনালোকৰ চুলি ছিঙি যাব পাৰে বা হাত ভাঙি যাব আপোনালোকে এইটো ফণি ইউজ কৰি কিনে তাৰপিছতহে এইটো ইউজ কৰিব লগাই দিব হেয়াৰ হোল্ডাৰ এইটো এইটোৰ কথা কৈছোঁ এতিয়াতো আপোনালোকে দেখা পাইছে যিবোৰ পুৰণা ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকেতো গম পায় এইটো মই হেয়াৰ হোল্ডাৰ কথা কৈছোঁ যোৱাকালিতো ভিডিঅ'ত দেখা পাইছে চুলি কিমান কি আলি মালি কিবা হৈ আছে আজি অলপ যি হৈ আছে এইটো লগাইছোঁ এইটো লগাই ছেট কৰি লৈছোঁ আপোনালোকে ইউজ কৰিব পাৰে ভাল হয় বস্তুটো মোক কমেণ্ট কৰি জনাব মই আপোনালোকক দেখুৱাম দেখুৱাবলৈ চেষ্টা কৰিম যিয়ে যি কৰোঁ আৰু আপোনালোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'খিনি চাই ভিডিঅ' শ্বেয়াৰ কৰি দিলে ধৰকচোন ফেমিলি মেম্বাৰ আৰু বাঢ়ি যাব চ' মই আশা কৰিছোঁ আপোনালোকে শ্বেয়াৰ কৰি দিব লিংকবোৰ আৰু পাৰিলে আপোনালোকৰ ঘৰত যিমান ই আছে সকলোৰে মোবাইল শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব গম নোপোৱা ভিডিঅ' চাই বা কেনে পায় আপোনালোকে কমেণ্টত দেন আপোনালোকৰ মতামত নিদিয়ে কমেণ্ট কৰিলে মই ভাল পাম কেনেকুৱা বা পায় ভিডিঅ'বোৰ চাই কমেণ্ট কৰি জনাব আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে চ' লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ঘণ্টা বটনটো অলপ ক্লিক কৰি দিব বাই বাই